ইডুকেশন টিকি আসাম চেনেলে সকলকে স্বাগতম জানাইছো। আৰু বন্ধুসকল, যিহেতু 18 তারিখে জইনিংৰ তারিখ হয়, জইন লব লাগিব, জইনিং কৰিব লাগিব আপোনালোকে। আৰু ৰেগুলাৰ টিচাৰ পদত বিভিন্ন ডকুমেণ্টছ লাগে, সকলোবোৰ ডকুমেণ্টছ সকলোৱে গমেই পায়। মই ইয়াৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ, কিন্তু এটা ফৰ্মেট 2 যিটো পাৰ্চনেল ডিটেইলছ কপি, এইটোৰ কমেণ্ট বহুত আহি আছে। আৰু এই বিষয়ে ক'ম মই। ইয়াতে আপোনালোকৰ এটা PDF, এই PDFটো সকলোৰে তাত আছেই। ইয়াত চাব আপোনালোকৰ নাম্বাৰ 1 পইণ্টৰ পৰা আছে। ইয়াত তাৰমানে ইয়াত যি যি জানে আপোনালোকৰ প্ৰথমতে ফিল আপ কৰি ল'ব। শ্বিলং ক্লাষ্টাৰ নেম, ক্লাষ্টাৰ নেমটো আপোনালোকে ক'ত পাব, এটা PDF আছে, মই সেই PDFটো লাষ্টত দেখুৱাম বাৰু। স্কুল কেটেগৰি দিব লাগিব, ID, নাজানাখিনি স্কুলত সুধি লিখিব লাগিব। আৰু লগতে নেম অফ প্ৰেজেণ্ট ৱৰ্কিং স্কুল, মানে আপোনালোকে যি যে ক'ৰবাত প্ৰথমতে কাম কৰি আছিল সেইটো দিব লাগিব। লগতে ইউ ডাইচ অফ প্ৰেজেণ্ট ৱৰ্কিং স্কুল, এইটো তেনেকুৱা প্ৰথমে যদি ক'ৰবাত কাম কৰি আছে বৰ্তমান সেইটো দিব লাগিব। নেম অফ টিচাৰৰ ইউনিক আইডি, এতিয়াতো আমি ইউনিক আইডি পোৱাই নাই, সেইবোৰ বাৰু পিছত হ'ব। তেতিয়া ৰোল নম্বৰ, তাৰে পিছত কেটেগৰি অফ পোষ্ট, তাৰে পিছত আছে ডেজিগনেশ্যন অফ টিচাৰ, HT, AT এচিষ্টেণ্ট টিচাৰ হয়নে হেড টিচাৰ, ইয়াত দিব লাগিব। এইটো ওপৰত কেটেগৰি অফ পোষ্ট, ৰেগুলাৰ টিচাৰ, কণ্টেক্সুৱেল টিচাৰ, সেইটো দিব লাগিব। ডেট অফ জইনিং, ডেটটো দিব লাগিব। ব্লাড গ্ৰুপ, লগতে জেণ্ডাৰ দিব লাগিব, মেল ফিমেল। ডেট অফ বাৰ্থ, আইডেণ্টিফিকেশ্যন মাৰ্ক, কেটেগৰি অফ প্ৰেজেণ্টলি ৱৰ্কিং স্কুল, LP, ME, ইয়াত ছিলেক্ট কৰিব লাগিব। নেম অফ এডুকেশ্যন ব্লকৰ নাম দিব লাগিব, নেম অফ ডিষ্ট্ৰিক্ট, ডিষ্ট্ৰিক্টৰ নাম দিব লাগিব, ফুল এড্ৰেছটো দিব লাগিব, ফুল ৰেচিডেঞ্চিয়েল এড্ৰেছ অফ টিচাৰৰ এইটোও দিব লাগিব। তাৰে পিছত মোবাইল নম্বৰ দিব লাগিব, ইমেইল এড্ৰেছ, পেন কাৰ্ড, লগতে বেংকৰ একাউণ্ট IFC ক'ড, লগতে ৰিমাৰ্কছত আপোনালোকে লিখিব লাগিব আপোনালোকৰ ৰিমাৰ্কছ, আপোনালোকে যি লিখে ৰিমাৰ্কছত সেইটো আপোনালোকৰ হ'ব, মানে তাৰে পিছত ডেটটো দিব লাগিব, ফুল ছিগনেচাৰ অফ টিচাৰৰ ফুল ছিগনেচাৰটো দিব লাগিব। চ' এইটো আপোনাৰ নিজাকৈও বনাই ল'ব পাৰে, কিন্তু এইটো PDF এটা বনাই লৈছে। এনেকুৱা এটা PDF, বেচিক ডাটা ফৰ স্কুল পাৰ্টিকুলাৰ্ছ ড্ৰাফ্ট ডাটা বেছ এজ পাৰ ইউ ডাইচ 2017-18। চ' এনেকুৱা এটা PDF আছিল, এই PDFটোত তাৰমানে আপোনালোকৰ গোটেইখিনি আছে, যে ক্লাষ্টাৰ নেম, ভিলেজ নেম, স্কুল নেম, স্কুল ক'ড, স্কুল নেম, তাৰপিছত আছে হেবিটেশ্যন ক'ড, স্কুল কেটেগৰী, স্কুল মেনেজমেণ্ট, টাইপ অফ স্কুল, কিমানজন বইজ, কিমানজন গাৰ্লছ, মানে যিহেতু এইটো এখন মানে স্কুলত কিমানজন মেল ফিমেল টিচাৰ আছে গোটেইখিনি ইয়াত ডিটেইলছত আছে। লগতে ৱৰ্কিং ডেইজ, প্ৰাইমেৰী কিমান দিন ক্লাছ হয়, কিমান আপাৰ প্ৰাইমেৰীত কিমান, লগতে কিমান ঘণ্টা হয়, গোটেইখিনি তাৰমানে ডিটেইলছখন ডিটেইলছ আছে ইয়াত। চ' এইটো PDF পাই যাব, মোক মেছেজ কৰিলে হ'ল। মোৰ তলত গ্ৰুপ আছে, মোৰ এডুকেশ্যন টিকে আছাম চেনেলৰ নামেৰে এটা গ্ৰুপ আছে, গোটেইখিনি পাই যাব ইয়াত। গতিকে ইয়াত ক্লাষ্টাৰ নেম যি লাগে আপোনালোকৰ গোটেইখিনি ফিল আপ কৰিব পাৰিব ইয়াৰ পৰাও, সেই ফৰ্মেটটোত, পাৰ্চনেল ডিটেইলছৰ ফৰ্মেটটোত নিজাকৈ হাতেৰে লিখিবও পাৰে গোটেইখিনি। চ' এইখিনি পাৰ্চনেল ডিটেইলছৰ ক্ষেত্ৰত যিখিনি জানে আপোনালোকৰ সেইখিনি লিখিব, আৰু যিখিনি নাজানে সেইখিনি নিলিখিব, স্কুলত গৈ সুধি কিনে লিখিব, আৰু তেনেকুৱাকৈ ছাবমিট কৰিব ডকুমেণ্টছবোৰ। চ' ইয়াৰ ওপৰত বহুতে কমেণ্ট কৰিছিলে কেনে ভিডিঅ' বনালোঁ, আৰু যদি এই PDFখন লাগে তেনেহ'লে মোৰ তলৰ কমেণ্টত মোৰ যিটো নম্বৰ দিয়া আছে হোৱাটছআপ গ্ৰুপৰ, সেই তাত মোক কণ্টেক্ট কৰিলে হ'ল, দি দিম মই। ভিডিঅ'টো এইখিনি আছিল, আৰু ছাবস্ক্ৰাইব কৰি থাকক চেনেলটো, বেলেগ এনেও প্ৰেছ কৰি থাকক, তেতিয়া আগন্তুক কিবা ন'টিফিকেশ্যন লাগিলে পাই যাব। ধন্যবাদ, থেংক ইউ।